Hello everyone, I am সকলে ভালে কুকলে আছে মই প্রার্থনা গোহাই আর স্বাগত জানাইছো আপোনালোকক মোৰ অন্য টি ভিডিওলৈ আজি ভিডিওটো হৈ গলতা ৰিকুৱেষ্টেড ভিডিও যেহেতু মই মোৰ প্ৰেগনেন্সি যাত্ৰাটো আপোনালোকক হৈতে শেয়াৰ কৰিছিলু তেতিয়া মই বহুত কমেন্ট পাই আছিলু যে মোৰ প্ৰেগনেন্সিত মই মোৰ ডাইট চার্টখন কি ৰাখিছিলু কি খাইছিলু কি একেবাৰে খোৱা নাছিলু এভয়েড কৰিছিলু লগতে কি কি কথা মানি চলিছিলু হয় এটো কথা যে যেতিয়া আমি প্ৰথমবাৰ কাৰণে কনসিভ কৰো পিছতটো আমাৰ এক্সপিৰিয়েন্স হৈ যায় সেকেন্ড টাইমৰ কাৰণে হলে কিন্তু প্ৰথমবাৰ কনসিভ কৰোতে আমাৰ মনত হাজাৰটা কোৱেশ্চন আহে যে এতিয়া আমি কি খাম কি নাখাম কি খালে আমাৰ বেবীৰ কাৰণে ভাল হ'ব কোনটো বস্তু খাব নালাগে কিবা এইটো বস্তুৱে অপকাৰ কৰিব নেকি তাতে আকৌ বহুত মানুহে বহুত কথা কয় যে এইটো কৰিব লাগে এইটো কৰিব নালাগে বিশ্বাস হওক বা অন্ধবিশ্বাস হওক কোনোবাই যদি কৈ দিয়ে যে এইটো কৰিব নালাগে বুলি তেতিয়া কৰিবলৈ ভাল নালাগে চ' ময়ো কিছুমান কথা মানি নচলা নহয় মানি চলিছিলোঁ আৰু কিছুমান বস্তু মই একেবাৰে খোৱা নাছিলো আৰু কিছুমান বস্তু মই খাইছিলোঁ মোৰ ডায়েট চাৰ্টত ইনক্লুড কৰিছিলোঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো তাৰ ওপৰতে সকলোৰে ৰিকুৱেষ্ট ৰাখি পেলাই আৰু ডেডিকেট কৰিছোঁ আজিৰ ভিডিঅ'টো সেইসকল নিউ মমছৰ কাৰণে যিসকলে অলৰেডি কনচিভ কৰিছে বা প্লেনিঙত আছে তেতিয়াহ'লে বলক পলম নকৰি ষ্টাৰ্ট কৰোঁ আজিৰ ভিডিঅ'টো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতেই কি খাইছিলোঁ কি নাখাইছিলোঁ কোৱাৰ আগতে কওঁ যে যিদৰে এগৰাকী মাতৃক প্ৰেগনেঞ্চিৰ সময়ত হেলডি খানা পিনাৰ দৰকাৰ ঠিক সেইদৰে কিন্তু হেলডি পৰিৱেশ এটা সুস্থ বাতাৱৰণ পজিটিভ ভাইবছো সমানেই দৰকাৰ যেতিয়া মাতৃগৰাকী ফূৰ্তিত থাকিব পৰিৱেশটো ভাল হ'ব তেতিয়াহে কিন্তু বেবী হেলডি হয় আৰু বেবীও ফূৰ্তিত থাকে বুলি কোৱা হয় সেইকাৰণে সদায় মন কৰিব যাতে খোৱাৰ লগতে পৰিৱেশটো ভাল হয় তেতিয়াহ'লে আৰম্ভ কৰোঁ এতিয়া যদি মই আজি মোৰ ডায়েট চাৰ্টখন মানে একেবাৰে বহলাই ক'বলৈ যাওঁ তেতিয়াহ'লে বহুত ভিডিঅ'টো দীঘলীয়া হৈ যাব সেইকাৰণে ইমান দীঘল নকৰোঁ চুটিকৈ কৈছোঁ মই মোৰ প্ৰেগনেঞ্চিৰ সময়ত মোৰ ডায়েট চাৰ্টখন বহুত কিবা বেলেগ কৰা নাছিলোঁ মই যি নৰ্মেলি খাওঁ যিখিনি বস্তু সদায় খাই থাকোঁ সেইখিনিয়ে খাইছিলোঁ কিন্তু কি কি বস্তু মই স্পেচিয়েলি প্ৰেগনেণ্ট বুলি এড কৰিছিলোঁ সেইখিনি কথাই মই কৈ যাওঁ মই মোৰ ডায়েট চাৰ্টখনত এড কৰিছিলোঁ ড্ৰাই ফ্ৰুটছ ড্ৰাই ফ্ৰুটছ হয়তো বহুতে এনেও খায় কিন্তু মই অৱশ্যে ড্ৰাই ফ্ৰুটছ খাই বেয়া পাওঁ কিন্তু প্ৰেগনেঞ্চিৰ সময়ত ভাবি লৈছিলোঁ যে খামেই বুলি ৰাতি এগ্লাছ পানীত মই কেইটামান আখৰোট কেইটামান আলমণ্ড কেইটামান কিচমিচ কাজু যি পাওঁ আৰু ড্ৰাই ফ্ৰুটছ যি এভেইলেবল থাকে মই তিয়াই থৈ দিওঁ আৰু ৰাতিপুৱা শুই উঠি সেইকেইটা খাই মোৰ দিনটোৰ আৰম্ভণি হয় তাৰপিছতে ব্ৰেকফাষ্ট কৰাৰ পিছত 11:30-12 বজাত মই খাইছিলোঁ ফ্ৰুটছ ফ্ৰুটছ মানে আগতে কেতিয়াবা এনেই আপেল এটা খালোঁ কল এটা খালোঁ তেনেকৈ খাইছিলোঁ কিন্তু প্ৰেগনেঞ্চিৰ সময়ত এটা বাতি ভৰ্তি কৰি মই যিমান ফ্ৰুটছ যি থাকে আৰু সেইটো সময়ত ছিজন চাই পেলাই সেইখিনি কাটি লওঁ কাটি পেলাই খাওঁ আৰু এটা বস্তু খুব বেছি খাইছিলোঁ ফ্ৰুটছ সেইটো হৈ গ'ল ডালিম যিহেতু হিমগ্ল'বিনৰ পৰিমাণটো মোৰ কম আছিলে বডিত সেইটো কাৰণে চব্জিত বিট আৰু ফ্ৰুটছৰ ভিতৰত ডালিম খুবেই খাইছিলোঁ যিহেতু কোৱা হয় যে মানে খালে ভাল বুলি সেইটো কাৰণে আৰু এটা বস্তু যিটো বস্তু খুব খাইছিলোঁ একদম প্ৰেগনেঞ্চিৰ আৰম্ভণিৰ পৰা একদম মানে ডেলিভাৰী আগৰলৈকে খাই থাকিলোঁ সেইটো হৈ গ'ল ডাব তথা ডাব নাৰিকল এনেও খোৱাটো ভাল বুলিয়ে কোৱা হয় কিন্তু প্ৰেগনেঞ্চি সময়ত স্পেচিয়েলি খাব লাগে বুলি কয় হেলডি হয় বেবী বুলি সেইটো কাৰণে মই খুবেই খাইছিলোঁ হাজবেণ্ডে একদম বস্তাত লৈ আনে 10-15 একেলগে তাৰপিছতে এটা এটাকৈ খাই থাকোঁ শেষ হোৱাৰ আগে আগে আকৌ এক বস্তা লৈ আনে 10-15 সোমাই থাকে তাত ঠিক তেনেকৈ মানে একদম ডেলিভাৰী আগলৈকে মই প্ৰত্যেক দিনাই খাইছোঁ আৰু ঘৰত লৈ অনাৰ পিছত কাটি পেলাই আৰু এক গ্লাছ উলিয়াই লওঁ কেতিয়াবা কিছুমান ডাবৰ পৰা এক গ্লাছ ওলায় কেতিয়াবা 2 গ্লাছ ওলায় তেনেকৈ খাওঁ খুব খাইছিলোঁ দেই সেইটো সময়ত তাৰপিছতে দুটা এনেকুৱা ফল আছে যিটো ফল একেবাৰে নাখালোঁ প্ৰেগনেঞ্চিৰ সময়ত টোটেল এভইড কৰিছিলোঁ সেইটো হৈ গ'ল এটা অমিতা কেঁচা হওক বা পকা হওক একেবাৰে খোৱা নাছিলোঁ আৰু এটা বস্তু খোৱা নাছিলোঁ সেইটো হৈ গ'ল পাইনএপল তথা আনাৰস আৰু কোৱা হয় খাব নালাগে বুলি অৱশ্যে এইটো ডক্টৰে কোৱা কথা নহয় দেই এইখিনি মানে খাব নালাগে বুলি মোক বয়োজ্যেষ্ঠ কিছুমানে কৈছিলে এক্সপিৰিয়েঞ্চসকলে কৈছিলে মোৰ লগৰ ছোৱালী ৰিলেটিভছ তেওঁলোকে মোক কৈছিলে খাব নালাগে বুলি কিন্তু মানে ডক্টৰে মানা কৰিলে নকৰিলেও কোনোবাই কৈ দিয়াৰ পিছত যে এইটো খাব নালাগে বুলি আৰু ফাৰ্ষ্ট প্ৰেগনেঞ্চিত বহুত ভয় লাগে মানা কৰি দিয়াৰ পিছত মানে মন নাযায় খাবলৈ সেইটো কাৰণে খোৱা নাছিলোঁ তাৰপিছতে আৰু মোৰ ডায়েট চাৰ্টখন মই এড কৰিছিলোঁ খুব বেছি পানী প্ৰচুৰ পৰিমাণে পানী খাইছিলোঁ খাব লাগে বুলি কয় পানী যিহেতু বেবী পানীতে থাকে সেইটো কাৰণে পানী খুব খাব লাগে আপোনালোকেও খাব আৰু তাৰপিছতে লাঞ্চত ডিনাৰত জেনেৰেলি আমি যি খাওঁ ঘৰত তেনেকৈ খাইছিলোঁ একদম মানে আজি একদম মাছ মাংস চব খাবই লাগিব মানে প্ৰত্যেক দিনাই খাব লাগিব তেনেকুৱা একো নাই ঘৰত যিদিনাই যি বনায় তেনেকৈয়ে খাওঁ আৰু মাছ মাংস কণীতকৈ মই নিৰামিষ খাই বেছি ভাল পাওঁ সেইটো কাৰণে মই শাক চব্জি খুব খাইছিলোঁ শাক পাত মই আগৰ পৰাই খাই ভাল পাওঁ লাগিলে ৰঙা মৰিচা হওক
খুতৰা শাক হওক, পালেং, লাই, তাৰপিছতে এইবিলাক মানে শাকপাত, ৰঙালাও আগ, এইবিলাক খাই, মেথি শাক, এইবিলাক মই বহুত ফেভৰেট, বহুত খাই ভাল পাওঁ। সেইকাৰণে সেইবিলাকে মই বেছি খাইছিলোঁ। কিন্তু আপোনালোকৰ যদি প্ৰেগনেঞ্চিৰ সময়ত গেছৰ প্ৰব্লেম হয় তেতিয়াহ'লে শাকপাতটো অলপমান এভইড কৰিব। কিন্তু মোৰ গেছৰ প্ৰব্লেম নাছিলে, মানে ভগৱানৰ কৃপাত, সেইকাৰণে মই খাইছিলোঁ। আৰু যিহেতু কয় মানে প্ৰটিন খাব লাগে বুলি, সেইটো কাৰণে প্ৰটিনৰ চ'ৰ্চ হিচাপে কণী, মাছ, মাংস বেছি ভাল হয়। যিহেতু মই ইমান খাই ভাল নাপাওঁ, সেইকাৰণে মই ট্ৰাই কৰিছিলোঁ যাতে মই ভেজিটেবলছবিলাকতে সেইখিনি বস্তু পাই যাওঁ। লগতে দালি সদায় খাওঁৱেই, দাইল, তাৰপিছতে ৰাজমা, কাবুলি বুট বা নৰ্মেল যিটো চানা থাকে সেইটো খাওঁ, তেনেকৈ খাইছিলোঁ। তাৰপিছত ইভিনিং সময়ত কেতিয়াবা মই তিয়াই ৰাখোঁ বুট, মগু, সেইবিলাক গজালি ওলাব দিওঁ, সেনেকুৱা বস্তুবিলাক আবেলি সময়ত খাইছিলোঁ। কাৰণ আবেলি সময়ত বহুত ক্ৰেভিং আহে, একদম ফুড ক্ৰেভিং, খাব মন যায় কিবা এটা। আৰু তেতিয়া সেইটো সময়ত বহুতে সুধিছিলে মই ফাষ্টফুড খাইছিলোঁ নেকি, মই সেইটো সময়ত ফাষ্টফুডো খাইছিলোঁ, কাৰণ মোৰ ডক্টৰে মোক এলাউ কৰিছিলে। আপোনালোকে সুধি ল'ব আপোনালোকৰ ডক্টৰে কি কয়, কিছুমান ডক্টৰে এলাউ নকৰে, মোক কিন্তু কৈছিলে মোৰ যি মন যায় মই খাব পাৰোঁ বুলি, সেইকাৰণে মই ইভিনিং সময়ত কিন্তু ফাষ্টফুড খাইছিলোঁ। আৰু তেনেকৈ ইভিনিং সময়ত এটা খুব ভাল স্নেক আছে যিটো হেলডিও হয় আৰু খায়ো ভাল লাগে, সেইটো হৈ গ'ল মাখানা। সেই মাখানা মই কিনি আনো, তাৰপিছতে মই অলপমান বাটাৰত ৰোষ্ট কৰি লৈছিলোঁ বা ঘিত ৰোষ্ট কৰি লওঁ, ৰোষ্ট কৰি পেলাই খাইছিলোঁ। সেইটো খাই খুব ভালো লাগে, টেষ্টিও লাগে আৰু বহুত মানে নিউট্ৰিশ্যন থাকে তাত, নিউট্ৰিচিয়াছ বস্তু হয়, সেইকাৰণে খালে ভাল। সেইটো এটা ইভিনিং স্নেক্স হিচাপে খুবেই মজা। আৰু তাৰপিছতে ঠিক সেইদৰেই তেনেকৈয়ে মোৰ প্ৰেগনেঞ্চি টাইমটো পাৰ হৈ গ'ল ধুনীয়াকৈ। কিন্তু খোৱা বোৱাবিলাক মই একেবাৰতে একেলগে খোৱা নাছিলোঁ আৰু পচিবলো নহয়, যিহেতু বেবী ডেভেলপ হৈ থাকে পেটত আৰু বেবীয়ে স্পেচটো লৈ গৈ থাকে, সেইকাৰণে একেলগে এগালমান খাবও নোৱাৰি, অলপ অলপকৈ খাব লাগে। ময়ো ঠিক সেইদৰে ৰুটিনখন ফ'ল' কৰিছিলোঁ, 2 ঘণ্টাৰ মূৰে মূৰে খাবলৈ চেষ্টা কৰিছিলোঁ, অলপ অলপকৈ ঘনাই খাইছিলোঁ। সেয়াই হ'ল, এতিয়া কওঁ মই কি কথা, মোক বিশ্বাস বা অন্ধবিশ্বাস যিয়ে হওক, মোক কোনোবাই কোনোবাই কৈছিলে এইটো কৰিবা, এইটো নকৰিবা, সেইখিনি বস্তু মই ফ'ল' কৰিছিলোঁ, সেইটো কওঁ এতিয়া। মানে কি কি কৰিবলৈ মানা কৰিছিলোঁ একচুৱেলি সেইটো কওঁ। খাব খোৱা কিন্তু ক'লোৱেই, হেলডি খাব লাগে, এইটোৱেতো মই খাইছিলোঁ, কি কি মই খোৱা নাছিলোঁ সেইখিনিও মই ক'লোঁ। আৰু একচুৱেলি মানে কি হ'ল, খোৱাৰ ভিতৰত মই কয় যে খুব বেছি টেঙা, খুব বেছি তিতা, খুব বেছি কেঁহা, এনেকুৱা বস্তুবোৰ খাব নালাগে বুলি, সেইটো কাৰণে মই নেমু খাইছিলোঁ। কিন্তু ধৰক আনাৰস খোৱা নাই, কাৰণ আনাৰসটো খুব টেঙা ন, সেইটো কাৰণে বা মিঠা হ'লেও খোৱা নাছিলোঁ অৱশ্যে আনাৰস। তাৰপাছতে খৰিচা খোৱা নাছিলোঁ, খাৰ খোৱা নাছিলোঁ, অমিতাৰ খাৰে হওক বা যি হওক খোৱা নাছিলোঁ, তিতা কেৰেলা খোৱা নাছিলোঁ, নিম তিতা খোৱা নাছিলোঁ, তেনেধৰণে অলপমান ফ'ল' কৰিছিলোঁ। আৰু এতিয়া কওঁ কি কি কথা মানি চলিছিলোঁ। বহুতে কৈছিলে যে চুলি কাটিব নালাগে, সেইটো কাৰণে মই মোৰ প্ৰেগনেঞ্চিৰ পিৰিয়ডত মই চুলি কটা নাছিলোঁ। আৰু কয় যে থ্ৰেডিং কৰিব নালাগে বুলিও কয়, আচলতে কিয় কয় থ্ৰেডিঙৰ কথা, কাৰণ যিহেতু থ্ৰেডিং কৰিলে পেইন হয়, বিষায়, তেতিয়া কয় যে বেবীও ভিতৰত দুখ পায় বুলি, সেইকাৰণে মানা কৰে কৰিবলৈ। এইবিলাক বিশ্বাস নে অন্ধবিশ্বাস মই আগতে কৈছোঁ, মই নাজানো, কিন্তু মোক মানে মই যি যি শুনিছিলোঁ আৰু যিখিনি কথা শুনি পেলাই মই এনেই মানে কৰা নাছিলোঁ আৰু সেইখিনি কাম, সেইটোহে মই কৈছোঁ। থ্ৰেডিং কিন্তু মই এবাৰ কৰিলোঁ, মোৰ দেৱৰৰ বিয়া আছিলে, সেইটো কাৰণে মানে বহুত বেছি ওলাই গৈছিলে থ্ৰেডিংটো, সেইকাৰণে মই থ্ৰেডিং কৰিলোঁ। বাকী চুলি কটা কাটিব নালাগে বুলি কৈ মই চুলি একেবাৰে কটা নাছিলোঁ আৰু এতিয়ালৈকে মই চুলি কাটিবলৈ চান্স পোৱাই নাই, সেয়াই দেখিছে এয়া অৱস্থা। কিন্তু চুলি নাকাটিলোঁ, চুলি কিন্তু আপোনালোকে খুব ভাল যত্ন ল'ব। প্ৰেগনেঞ্চিৰ সময়তো কিছুমানৰ বহুত চুলি সৰে আৰু ডেলিভাৰীৰ পাছতো কিছুমানৰ সৰে। প্ৰেগনেঞ্চিৰ সময়ত মোৰ ইমান বেছি সৰা নাছিলে, কিন্তু বেবী ডেলিভাৰীৰ পাছত এনেকুৱাই চুলি সৰিছে, এনেকুৱাই চুলি সৰিছে, দেখিছে নে মোৰ এয়া অৱস্থা। কেতিয়া মই টকলা হৈ যাম একো ঠিক নাই, কাৰণ মোৰ চুলিৰ ভলিউমটো এনেও কম আছিলে, তাতে ইমানেই চুলি সৰিছে। সেইকাৰণে চুলি আপোনালোকে যত্ন ল'ব, চুলি নাকাটিলেও তেল টেঙা লগাই থাকিব চুলিত। তাৰপিছতে আৰু কয় যে মৃতকৰ ঘৰৰ প্ৰসাদ খাব নালাগে বা মৃতকৰ ঘৰৰ কোনো ফাংচন ধৰক সকাম নিকাম এটেণ্ড কৰিব নালাগে বুলি, ময়ো সেইকাৰণে কোনো ধৰণৰ এটেণ্ড কৰা নাছিলোঁ। অৱশ্যে যদি মোৰ নিজৰ একেবাৰে ঘৰুৱা কাৰোবাৰ কিবা হৈ গ'লহেঁতেন তেতিয়ানো মই নোযোৱাকৈ এবাৰ মাত নিদিয়াকৈনো কেনেকৈ থাকিলোঁহেঁতেন, কিন্তু সেইটো সময়ত মোৰ তেনেকুৱা ঘটনা নঘটিলে, সেইটো কাৰণে মানে প্ৰব্লেম নহ'ল। কিন্তু মৃতকৰ ঘৰৰ শ্ৰাদ্ধ বা এনেকুৱা কিবাকিবি আছিলে, ঘৰলৈ প্ৰসাদো আহিছিলে, কিন্তু মই খোৱা নাছিলোঁ অৱশ্যে, কিন্তু পূজা পাঠৰ খাইছিলোঁ, কিন্তু মৃতকৰ ঘৰৰহে মানে প্ৰসাদ খোৱা নাছিলোঁ। তাৰপিছতে কয় যে মকৰা, পঁইতাচোৰা, পৰুৱা একো মাৰিব নালাগে বুলি কয় মানে প্ৰেগনেঞ্চি সময়ত, আৰু এইটো বস্তু দেই মানে হাজবেণ্ডবিলাকেও ফ'ল' কৰিব লাগে বুলি কয়, একো বস্তু মাৰিব নালাগে বুলি কয়। কিন্তু অৱশ্যে মই মহ মাৰিছিলোঁ, পঁইতাচোৰা বা এইবিলাক জেঠি এইবোৰ নিজৰে ভয়ে লাগে, এনেও নামাৰোঁ, সেইকাৰণে মৰা নাছিলোঁ, কিন্তু মহ মাৰিছিলোঁ অৱশ্যে। মহনো ঘূৰি ফুৰিলে ক'ত মাৰিব নোৱাৰিম, সেইকাৰণে মহ মাৰিছিলোঁ অৱশ্যে দেই। তাৰপিছতে আৰু শ্মশান আদি মানে হাজবেণ্ডে মানিব লাগে, কোনোবা ঢুকালে মেলিলেও মানে শ্মশানলৈ যাব নালাগে বুলি কয়। তাৰপিছতে সৰিয়হ লৈ থাকিব লাগে বুলি কয়, সেইকাৰণে মই সৰিয়হ লৈ আছিলোঁ, এখন ডাব কটাৰী, সৰু কটাৰী এখন লৈ আছিলোঁ। গধূলি সময়ত, সন্ধ্যা সময়ত যদি বাহিৰলৈ ওলাই যাওঁ স্পেচিয়েলি, সেইটো লগত লৈ যাব লাগে বুলিয়ে কয়, সেইকাৰণে টোপোলা এটা মায়ে বান্ধি দিছিলে মোক, তেনেকৈ মই লৈ ফুৰিছিলোঁ। তাৰপিছতে আৰু
আৰু কি কি মানিছিলো, কোনে কোনে কি কি কৈছিলে, বহুত কথা শুনিছিলো। আৰু কয় যে প্ৰেগনেঞ্চিৰ সময়ত ভাল ভাল কথা চিন্তা কৰিব লাগে, ভাল কিতাপ পঢ়িব লাগে, এনেধৰণে কয়। মই অৱশ্যে কিতাপ খুব কম, আচলতে আজিকালি মোবাইলৰ যিহেতু জামানা, মোবাইলতে বহুতবোৰ বস্তু পাই যোৱাই যায়, সেইকাৰণে মই ভগৱানৰ কথা, ৰামায়ণ, মহাভাৰত এইবিলাক মই অলপ চাইছিলোঁ, কিন্তু মই মোবাইলতে চালোঁ, বা ভাল ভাল যি যি শুনিবলগীয়া আছিলে মই মোবাইলতে মানে সেইবিলাক কৰিলোঁ আৰু কিতাপ নপঢ়ি পেলাই। আৰু কিতাপৰ ঠাইত মই অকল নাৰায়ণ কবচখন পঢ়িছিলোঁ। মোৰ এগৰাকী চিনাকি বায়ে মোক কৈছিলে যে নাৰায়ণ কবচখন পঢ়িব লাগে বুলি, সেইকাৰণে মই নাৰায়ণ কবচখন প্ৰত্যেক দিনাই পঢ়িছিলোঁ। সেইটো পঢ়িলে নাৰায়ণ কবচখন ভয় যায় বুলি কয়, আৰু সঁচাকৈ ভয় যিহেতু লাগি থাকে প্ৰেগনেঞ্চিৰ সেই পিৰিয়ডটোত, সেইকাৰণে নাৰায়ণ কবচ পঢ়ি বহুত ৰিলেক্স ফিল কৰিছিলোঁ, ৰিলিফ ফিল কৰিছিলোঁ। তাৰপিছতে হৈ গ'ল যে কয় একদম হাঁহি ফূৰ্তিত থাকিব লাগে বুলি, সেইটো কাৰণে মই কমেডি নাইটছ উইথ কপিল খুব চাইছিলোঁ, যাতে মানে মই হাঁহি থাকিব পাৰোঁ সেইটো কাৰণে। আৰু পৰিৱেশটো ভাল কৰি ৰাখিব লাগে, এটা সুস্থ ভাল পৰিৱেশত থাকিব লাগে, মই কৈছোঁ আগতে, যাতে পজিটিভ ভাইবছ আহি থাকে, আমি হাঁহি ফূৰ্তি কৰি থাকোঁ। তেতিয়া যিমান আমি মানে সেইটো সময়ত মাকগৰাকীয়ে যিমান হাঁহি ফূৰ্তি কৰি থাকে, বেবী সিমানে হেলডি, আৰু পিছত হাঁহি ফূৰ্তি ফূৰ্তিবাজ হয় বুলি কয়। আৰু যদি সেইটো সময়ত মানে ঠেহ পেজ বা দুখত মানে মাকগৰাকীয়ে টাইমখিনি পাৰ কৰে, তেতিয়াহ'লে বেবীও মানে পিছত মানে অলপমান কথা চথা নোকোৱা, অলপ মুডি তেনেকুৱা হয় বুলি কয়। এতিয়া আলফুলক অৱশ্যে মই হাঁহি ফূৰ্তি কৰি থকাই দেখিছোঁ দেই। তাৰপিছতে আৰু ৰং খেলিবলৈ মানা কৰে, মানে ফাকু খেলিবলৈ মানা কৰে। মোৰ প্ৰেগনেঞ্চিৰ সময়ত ফাকুৱা আহিছিলে, মানে ফাকুৱা পৰিছিলে, মই খেলা নাছিলোঁ। অৱশ্যে ৰং লগাব নালাগে বুলি কয়, যিহেতু মানে ৰং মানে লগালে অলপ অলপ য'ত ত'ত লাগে ৰংবিলাক, মানে পখৰা পখৰি হৈ যায়, সেইকাৰণে মানে কয় যে ভিতৰত বেবীও মানে ওলোৱাৰ পিছত মানে হয়তো পখৰা পখৰি হ'ব পাৰে বুলি কয়, আৰু এইটো কোৱা কথা। সেইটো কাৰণে খেলিব নালাগে বুলি কয়, খেলা নাছিলোঁ। আৰু তাৰপিছতে গ্ৰহণ যেতিয়া লাগে, মোৰ প্ৰেগনেঞ্চিৰ সময়তো গ্ৰহণ লাগিছিলে, সেইকাৰণে এইখিনি বস্তু মোৰ মনত আছে। গ্ৰহণ লাগোঁতে গ্ৰহণৰ নিয়মখিনি মানি চলিব লাগে বুলি কয়, বাহিৰত ওলাই যাব নালাগে, সেইটো সময়ত খাব নালাগে, এনেকৈ ধৰণে কয়। আৰু সেইকাৰণে গ্ৰহণৰ সময়ত প্ৰেগনেণ্ট লেডিবিলাকে স্পেচিয়েলি অলপ মানি চলিব লাগে বুলি কয়। সেইবিলাকে মই কৰিছিলোঁ আৰু এইখিনি কথা তেনেকুৱাই। আৰু ঠাই বিশেষে চাগে এইখিনি কথা হয়তো সকলোৰে বেলেগ বেলেগ হ'ব পাৰে, কাৰোবাৰ তাত হয়তো ইয়াতকৈ বেলেগ বেলেগ কিবা থাকিব পাৰে যিখিনি মই নাজানো। আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাব যদি চাই আছে, আৰু আপোনালোকৰ ফলত মই যিখিনি ক'লোঁ সেইখিনি মানে নে নামানে সেইটো মোক ক'ব, তেতিয়া ভাল লাগিব। আৰু শেষত তেতিয়াহ'লে যিসকলে মোৰ ভিডিঅ' চাই আছে, তাৰ মাজত যদি কোনোবা হ'বলগীয়া মাতৃয়ে মোৰ ভিডিঅ' চাই আছে, তেতিয়াহ'লে আপোনালোকলৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু সুস্থ সবল বেবী এই পৃথিৱীলৈ আহক, তাকে কামনা কৰিছোঁ। আৰু আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ, এটা ৰিকুৱেষ্টেড ভিডিঅ' আছিলে, ৰিকুৱেষ্টটো ৰাখিলোঁ আপোনালোকৰ। আশা কৰোঁ ভাল পালে, ভাল পালেতো জানি লাইক কমেণ্ট কৰিব। বাই বাই।